নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি হ'ল 21 মাৰ্চ। গোটেই অসম তথা ভাৰতবৰ্ষৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে, যিকেইটা খবৰ আপোনালোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ। বন্ধু বান্ধৱীসকল, যদি চেনেলটোত প্ৰথমবাৰ আহিছে, চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টোত এটা লাইক নিশ্চয় কৰিব। আমি আগবাঢ়িছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ফালে। আমাৰ প্ৰথমটো খবৰ বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি বাহিৰৰ খাদ্য খাই ভাল পায় তেনেহ'লে এইটো খবৰ আপোনালোকে গুৰুত্ব সহকাৰে চাব, কাৰণ এইটো ভিডিঅ' দেখাৰ পিছৰ পৰা আপুনি হয়তো বাহিৰৰ খাদ্য আৰু জীৱনত নাখায়। বন্ধু বান্ধৱীসকল, ৰুটিৰ লগত হানিছে ৰান্ধনিটো। ভিডিঅ' ভাইৰেল হোৱাৰ লগে লগে আৰম্ভ কৰিছে পুলিচে তদন্ত। বন্ধু বান্ধৱীসকল, ঘটনাটো ক'ত সংঘটিত হৈছে? তৈয়াৰ হৈ আছে গৰম ৰুটি, তাৰ মাজতে ৰান্ধনিয়ে মুখৰ থু পেলাই হানি দিছে ৰুটিত। ঘটনাটো সংঘটিত হৈছে ৰাজধানী দিল্লীত। পূৰ্বেও এনেধৰণৰ ঘটনা সংঘটিত হৈছিল মিৰাটৰ এখন বিয়াত। এবাৰ দিল্লীৰ এখন হোটেলত এনেদৰে দুজন ব্যক্তিক থু পেলাই ৰুটি বনোৱা দেখা গ'ল। এজনে আটা মথিছে আৰু আনজনে চৌকাত দিয়াৰ আগতেই ৰুটি থু পেলাই দিছে। তাৰপিছত তন্দুৰত সোমাই দিছে ৰুটিটো আৰু তৈয়াৰ হৈ আছে ফুলা নৰম তন্দুৰী ৰুটি। দেখি ক'বলৈ সাধ্য নাই যে তাত থু মিলি আছে। বন্ধু বান্ধৱীসকল, তাৰপিছত ঘটনাটো কি হ'ল? ভিডিঅ'টোত দেখা নীলা চাৰ্ট পিন্ধা ব্যক্তিজনে আটা মথিছে আৰু আনজনে ৰুটি বনাইছে। ভিডিঅ'টো ভাইৰেল হোৱাৰ লগে লগে নিন্দা কৰিছে সচেতন নাগৰিকে। লগে লগে পুলিচৰ তদন্ত আৰম্ভ কৰা হয়। ইতিমধ্যে পুলিচে সন্ধান কৰি উলিয়াইছে দুয়োজনক। এজনৰ নাম ইব্ৰাহিম আৰু আনজনৰ নাম ছাবি আনোৱাৰ। দুয়োজনে বিহাৰৰ কিষাণগঞ্জৰ বাসিন্দা। দুয়োকে গ্ৰেপ্তাৰ কৰাৰ লগতে হোটেলৰ মালিকৰ বিৰুদ্ধেও গোচৰ তৰা হৈছে। লাইচেন্স নোহোৱাকৈ বেআইনীভাৱে চলাই থকা হোটেলখনক ইতিমধ্যে বন্ধ কৰা হৈছে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ কি মন্তব্য ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। এই দুজনক কেনেকুৱা শাস্তি দিব লাগে আপোনালোকে ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। 31 মাৰ্চ 2022ৰ ভিতৰত 1 লাখ নিবনুৱাক চৰকাৰী চাকৰি, আৰু ইয়াৰ লগতে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মই আপোনালোকক সম্পূৰ্ণকৈ জনাবলৈ যত্ন কৰিছোঁ। শনিবাৰে বিহুপৰীয়া বিজেপিৰ প্ৰাৰ্থী ডক্টৰ অমিয় বুঢ়াৰ হৈ এখন নিৰ্বাচনী সভাত ৰাজ্যৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমে মাদ্ৰাছা নিবিচাৰে, বিচাৰে মেডিকেল আৰু অভিযান্ত্ৰিক মহাবিদ্যালয়। লগতে UDF আৰু কংগ্ৰেছক আক্ৰমণ কৰি কয় যে বদৰুদ্দিনে প্ৰথম কেবিনেটত মাদ্ৰাছা খুলিব বুলি কয়, কিন্তু অসমৰ মানুহে মাদ্ৰাছা নহয় মেডিকেল আৰু অভিযান্ত্ৰিক কলেজহে বিচাৰে। লগতে মহাজোঁটে অসমৰ সভ্যতা আৰু সংস্কৃতি বিনষ্ট কৰিব বুলিও উল্লেখ কৰে। এইবাৰৰ যুঁজ সভ্যতা আৰু সংস্কৃতি ৰক্ষা কৰাৰ যুঁজ বুলিও অভিহিত কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনহাতে মন্ত্ৰীগৰাকীয়ে লগতে নিবনুৱাসকলক প্ৰতিশ্ৰুতি দিয়ে যে মই দায়িত্ব লৈছোঁ, চৰকাৰে 1 লাখ নিবনুৱাক 31 মাৰ্চ 2022ৰ ভিতৰত চৰকাৰী চাকৰি দিব, তাৰ বাবে কাকো এক টকাও দিব নালাগে। লগতে নিযুক্তিৰ ক্ষেত্ৰত কংগ্ৰেছক আক্ৰমণ কৰি কয় যে কংগ্ৰেছৰ দিনত 1 কোটি ঘোচ দিও APSC চাকৰি পোৱা নাছিল, কিন্তু আমাৰ দিনত ৰিক্সাৱালা পুতেকেও APSC বিষয়া হয়। ইয়াৰ আগতে বিশাল জনসভা সম্বোধন কৰাৰ আগতে মন্ত্ৰীগৰাকীয়ে এক বিশাল ৰেলী কৰে য'ত হাজাৰ হাজাৰ BJP সমৰ্থকে অংশগ্ৰহণ কৰে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, আপোনালোকৰ কি মন্তব্য ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। 2022 বৰ্ষ 2021 বৰ্ষত আপোনালোকে কোনটো চৰকাৰ বিচাৰে সেইটো ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। এই মুহূৰ্তত আন এটা বহুতে ডাঙৰ খবৰ বন্ধু বান্ধৱীসকল, ৰিপুণ বৰা অপৰাধী, আছে নাৰী কেলেংকাৰী, দলত্যাগ কৰি এই বিস্ফোৰক মন্তব্য প্ৰাক্তন মন্ত্ৰী মহিবুল হকৰ। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক তথা প্ৰাক্তন মন্ত্ৰী মহিবুল হকৰ পদত্যাগ। ৰিপুণ বৰা ৰাহুল গান্ধীৰ লগতে ছোনিয়া গান্ধীলৈ ইমেইল যোগে পদত্যাগ পত্ৰ প্ৰেৰণ কৰে। সাধাৰণ সম্পাদকৰ লগতে কংগ্ৰেছৰ সাধাৰণ সদস্য পদৰ পৰাও পদত্যাগ কৰে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছৰ পৰা পদত্যাগ কৰি কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য প্ৰাক্তন মন্ত্ৰীগৰাকীৰ। ৰিপুণ বৰাক ক্ৰিমিনেল আখ্যা মহিবুল হকৰ। লগতে কয় যে ৰিপুণ বৰাৰ আছে নাৰী কেলেংকাৰী, বিধানসভাৰ নিৰ্বাচনৰ টিকেট দিয়াৰ নামত বহুতৰ পৰা দণ্ড লোৱাৰ অভিযোগ নেতাগৰাকীৰ। গৌৰীপুৰ সমষ্টিৰ এজন প্ৰাৰ্থীৰ পৰা 30 লাখ টকা লোৱাৰ অভিযোগ উত্থাপন কৰিছে নেতাগৰাকীয়ে। লগতে কয় যে 2 কোটি টকাৰ বন্দোবস্ত কৰিছিল। ৰিপুণ বৰাৰ বিৰুদ্ধে প্ৰমাণ সহকাৰে অভিযোগ দিয়াৰ পিছতো ব্যৱস্থা গ্ৰহণ নকৰাৰ কথা কয় নেতাগৰাকীয়ে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, আপোনালোকৰ কি মন্তব্য ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে।
এই মুহূর্তত আন এটা বহুতে ডাঙৰ খবৰ বন্ধু বান্ধৱীসকল অহ 26 মাৰ্চত বাৰগন্তীয়া ভাৰত বন্ধৰ আহ্বান কৃষি আইন বাতিলৰ দাবীত দীৰ্ঘদিন ধৰি প্ৰতিবাদ সাব্যস্ত কৰি থকা কৃষক সংগঠনসমূহে অহ 26 মাৰ্চত অৰ্থাৎ শুক্ৰবাৰে ভাৰত বন্ধৰ ঘোষণা কৰিছে ভাৰত বন্ধৰ দিনটোত পাঞ্জাব হাৰিয়ানা দিল্লী ৰাজস্থানৰ লগতে কেইবাখনো ৰাজ্যত গাখীৰ শাক পাচলিৰ যোগানত বেগাত জন্মাৰ সম্ভাৱনাই দেখা দিছে সংযুক্ত কিষাণ মৰ্চাই আহ্বান জনোৱা ভাৰত বন্ধৰ দিনটোত গাখীৰ আৰু শাক পাচলিৰ যোগান বন্ধ থাকিব বুলি জনাইছে বন্ধ ঘোষণা কৰা সংগঠনটোৱে গাখীৰ শাক পাচলিৰ লগতে অন্যান্য অত্যাৱশ্যকীয় সামগ্ৰী এদিন পূৰ্বে ক্ৰয় কৰি থবলৈ দেশবাসীক আহ্বান জনাইছে পাঞ্জাবত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰিব বুলি ঘোষণা কৰা হৈছে কিয়নো তাৰ কৃষকসকলে সেই দিনটোত ৰেল অৱৰোধ কাৰ্যসূচীও ঘোষণা কৰিছে কৃষক সংগঠনসমূহে সাধাৰণ জনতাক অনুৰোধ কৰি কৈছে যে কেন্দ্ৰীয় চৰকাৰৰ এই কলা কৃষি আইন তিনিখনৰ বিৰুদ্ধে শুক্ৰবাৰৰ দিনটোত বাৰগন্তীয়াৰ বাবে নিজৰ দোকান আৰু কাৰ্যালয় বন্ধ ৰাখিব ৰাতিপুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈ বন্ধৰ ঘোষণা কৰিছে বন্ধু বান্ধৱীসকল আমাৰ ভাৰতবৰ্ষখন বন্ধ থাকিব আমাৰ অসমত কোনো ধৰণৰ প্ৰভাৱ নপৰে চৰকাৰে এই কৃষি আইনটো বাতিল কৰিব লাগে নেকি আপোনাৰ মহামূল্যৱান কমেণ্ট ভিডিঅ'টোৰ তলত নিশ্চয় জনাব আমি আগবাৰছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে আজি উজনি অসমত সমুখমৰত পি এম মোদী আৰু ৰাহুল গান্ধী প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ 6 দিন বাকী প্ৰতিটো ৰাজনৈতিক দলেই তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ অভিযান প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মাজত মাত্ৰ 6 দিন বাকী প্ৰতিটো ৰাজনৈতিক দলেই তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰৰ প্ৰথম অভিযান উজনি অসমত আজি নিজ দলৰ হৈ নিৰ্বাচনী সভাত অংশ ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীয়ে একেটাৰ দিনতে প্ৰধানমন্ত্ৰী মোদী আৰু কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ নিৰ্বাচনী সভা সফল কৰি তুলিবলৈ এতিয়া কঁকালত টঙালি বান্ধিছে দুয়োটা দলৰ নেতা কৰ্মীসকলে আজি দিনৰ 1 বজাত মৰিয়নীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰূপজ্যোতি কৰ্মীৰ হৈ এখন বিশাল নিৰ্বাচনী সভাত অংশ ল'ব ৰাহুল গান্ধীয়ে আনহাতে দিনৰ 2:30 বজাত ৰাহুল গান্ধীয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ হৈ গহপুৰতো এখন নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব সেইদৰে বিয়লি 4 বজাত মুকলি কৰিব কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰ ইফালে আজিৰ দিনটোত উজনি অসমলৈ আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিনৰ 2:35 বজাত চাবুৱাত উপস্থিত হ'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী পুনাকণ বৰুৱাৰ হৈ এখন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব সভাখনত চবুৱাৰ লগতে চুবুৰীয়া বহুকেইটা সমষ্টিৰ ৰাইজৰ উপস্থিত থকাৰ সম্ভাৱনা আছে আনহাতে আজি নিশাও প্ৰধানমন্ত্ৰী মোদীয়ে যোৰহাটত কটাব বুলি ইতিমধ্যে খবৰ আহিছে 2021 বৰ্ষত আপোনালোকে সঁচাকৈ কোনটো চৰকাৰ বিচাৰে ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব আমি আগবাৰছোঁ আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে বন্ধু বান্ধৱীসকল বহুতে গুৰুত্বপূৰ্ণ খবৰ মাস্ক পৰিধান কৰা বাধ্যতামূলক অসম চৰকাৰে জাৰি কৰিলে নিৰ্দেশনা অন্যথা 500ৰ পৰা 1,000 টকালৈকে জৰিমনা ভৰিব লগা হ'ব পাৰে কৰোনা ভাইৰাছৰ পুনৰ আগমনে দেখা দিছে দেশৰ কেইবাখনো ৰাজ্যত ইয়াৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে মহাৰাষ্ট্ৰ পাঞ্জাব আদি কেইখনমান ৰাজ্যত নৈশ লকডাউন ঘোষণাৰ লগতে শিক্ষানুষ্ঠান আদিও বন্ধৰ ঘোষণা কৰিছে নিত বৃদ্ধি পাই গৈছে কোভিড পজিটিভৰ সংখ্যা সেয়ে সুৰক্ষাৰ দিশটোৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে জাৰি কৰিলে নিৰ্দেশনা এতিয়াৰ পৰা সকলো ৰাজহুৱা স্থানত বাধ্যতামূলকভাৱে মাস্ক পৰিধান কৰাটো বহুতে জৰুৰী বাট পথ হাস্পাতাল অফিচ বজাৰ আদি 3 তৰফ থকা মাস্ক অথবা গামোচা বা অন্য বোৱা কাপোৰ পিন্ধাটো বহুতে জৰুৰী মাস্ক পৰিধান নকৰাকৈ কোনো সভা সমিতি মিটিং আদিত অংশ ল'ব নোৱাৰিব ৰাজহুৱা বাহন আদিত যাতায়াত কৰাৰ সময়ত মাস্ক ব্যৱহাৰ কৰাটো বাধ্যতামূলক অন্যথা 500ৰ পৰা 1,000 টকালৈকে জৰিমনা বিহা হ'ব বুলিও নিৰ্দেশনাযোগে জাৰি কৰিছে বন্ধু বান্ধৱীসকল বহুতে গুৰুত্বপূৰ্ণ খবৰ আপোনালোকে যদি ভাবিছে কৰোণা ভাইৰাছটো একেবাৰে গুচি গৈছে তেনেহ'লে একেবাৰে ভুল পুনৰ আকৌ ভাৰতবৰ্ষত কৰোণাটো হুৰা হুৰে বৃদ্ধি পাইছে আপোনালোকে যদি সুস্থ আৰু সবল হিচাপে থাকিব বিচাৰে চৰকাৰে জাৰি কৰা নিৰ্দেশনা আপোনালোকে মনাটো বহুতে জৰুৰী নহ'লে আপুনি বিপদত পৰিব পাৰে বন্ধু বান্ধৱীসকল আজিৰ গোটেইকেইটা খবৰ পৰা কোনটো খবৰ আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ আছিল ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব যদি চেনেলটোত প্ৰথমবাৰ আহিছে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব তাৰ লগতে ভিডিঅ'টো আপোনাৰ বন্ধুৰ সৈতে নিশ্চয় শ্বেয়াৰ কৰিব পুনৰ এক নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈকে অলৱেজ কিপ স্মাইলিং